জংগমৰ ৰূপালী জয়ন্তী। ৰূপালী জয়ন্তী বৰ্ষত পদাৰ্পণ কৰা ছয়গাঁৱৰ অন্যতম সামাজিক সাংস্কৃতিক অনুষ্ঠান জংগমে আজিৰে পৰা আৰম্ভ কৰিলে সদৌ অসম ভিত্তিক একাংকিকা নাট প্ৰতিযোগিতা। ৰাতিপুৱা জংগমৰ সভাপতি গোলাপ মেধিৰ লগতে ছয়গাঁৱৰ বিভিন্ন অনুষ্ঠানৰ 24 মুৰব্বীৰ দ্বাৰা পতাকা উত্তোলনেৰে ৰূপালী জয়ন্তী উৎসৱৰ শুভাৰম্ভ কৰে। অসমৰ ভিতৰতে অন্যতম জংগম গোষ্ঠীয়ে ইতিমধ্যে এই অনুষ্ঠানৰ জৰিয়তে শিল্পী কলাকুশলী অপেচাদাৰী নাট্যগোষ্ঠী সৃষ্টি কৰিবলৈ সক্ষম হৈছে। বৃহস্পতিবাৰৰ পৰা ছয়গাঁও ৰাস ক্ষেত্ৰত আৰম্ভ হোৱা এই নাট প্ৰতিযোগিতাৰ সাংস্কৃতিক শোভাযাত্ৰা গ্ৰন্থমেলা আৰু প্ৰদৰ্শনীৰ দুৱাৰ মুকলি কৰে ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য টংকেশ্বৰ ৰাভাই। তাৰ পিছতে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বাবে বাৰীৰোহণীয় বিশাল সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয়। অহা 5 মাৰ্চলৈ চলিব জংগম একাংক নাট প্ৰতিযোগিতা। প্ৰতিনিশা অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা সৰ্বমুঠ 20খন নাটকে অংশগ্ৰহণ কৰিব। ছয়গাঁৱৰ পৰা লোহিত চন্দ্ৰ খালৰ ৰিপৰ্ট, অল আছাম। ৰূপালী জয়ন্তী আৰু মই আশা প্ৰকাশ কৰিম, এটা বৰ্ণাঢ্য অনুষ্ঠান কৰিছে, গতিকে জংগম ৰূপালী সদায় হৈ থাকক, সদায় আনন্দৰ মুখৰ হৈ থাকক, আৰু গোটেই অঞ্চল দক্ষিণগম অঞ্চলটোক আমাৰ এনেধৰণৰ স্থানীয় শিল্পী নৃত্য ব্যৱস্থাবিলাকৰ ওপৰত তেখেতসকলে সদায় নেতৃত্ব প্ৰদান কৰক, মই দীৰ্ঘায়ু কামনা কৰিছোঁ। আৰু এই অনুষ্ঠান এটাই জাতীয় জীৱনৰ এটা পৰিচয়ৰ জংগম থাকক, মই তাকে কামনা কৰিছোঁ। আৰু মই নিজকে উপস্থিত হৈ মই সুখী অনুভৱ কৰিছোঁ, সেইকাৰণে জংগম সদায় হাঁহি আনন্দ আৰু দীৰ্ঘজীৱ হৈ থাকক। মই এই ক্ষেত্ৰত জংগমৰ যি 25 বছৰীয়া বৰ্ণিল যাত্ৰা, এই যাত্ৰাত অবিৰতভাৱে ছয়গাঁও অঞ্চলৰ দল সংগঠন আৰু জনসাধাৰণে যি অকুণ্ঠ মৰম আৰু চেনেহেৰে আমাক আগবঢ়াই দিছে, আৰু সেইকাৰণে এই যাত্ৰা সফল হৈছে। আৰু এটা কথা ক'বই লাগিব যে অসমৰ বিভিন্ন জিলাৰ পৰা যিসকল নাট্য দল আহে, বৰ ভাল ভাল নাটক লৈ আহে, চিন্তাকৰ্ষক নাটক আৰু একোটা সমাজক একোটা বাৰ্তা তেওঁলোকে দি যাব পৰা নাটক এই জংগমত অনুষ্ঠিত হৈছে বা মঞ্চস্থ হৈছে। যিসকলে এতিয়াও বলছবি জগতত বা আমাৰ যিবিলাক চিৰিয়েল আছে টিভিৰ বা বিভিন্ন নাট্য মঞ্চত, তেওঁলোকে এতিয়াও জংগমৰ পৰাই বঁটা বুটলি এতিয়া সুন্দৰ একো একোজন অভিনেতা অভিনেত্ৰী, দক্ষ অভিনেতা অভিনেত্ৰী হৈ পৰিছে। তো মই ভাবোঁ জংগমে সেইখিনি এতিয়া সুখ অনুভৱ কৰে যেতিয়া জংগমে অসমৰ বিভিন্ন জিলাৰ পৰা অহা নাটক কৰা ল'ৰা ছোৱালীসকলক এখন মঞ্চ দিয়া বুলি তেওঁলোকে আমাক কৈ যায়, জংগম এখন ভাল মঞ্চ এইবুলি যেতিয়া কৈ যায় তেতিয়া জংগম তাতে সুখী হয়। আৰু বিশেষভাৱে আপোনালোকতো আছে সাংবাদিকসকল, সাংবাদিক বন্ধুসকলে জংগমক আগৰ পৰাই সুন্দৰভাৱে তুলি ধৰে অসমৰ প্ৰেক্ষাপটত, অসমৰ যিমানবিলাক বাতৰি কাকত আছে সেই সকলোবিলাকতে প্ৰায় আপোনালোকে সুন্দৰভাৱে জংগমৰ এই প্ৰচেষ্টাক প্ৰচাৰ কৰিছে, প্ৰসাৰ লাভ কৰাত সহায় কৰিছে, তাৰ বাবে আপোনালোকো ধন্যবাদৰ পাত্ৰ। লগতে আজিৰ এই সাংস্কৃতিক শোভাযাত্ৰাত বিশেষভাৱে আমাৰ ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী বিষয়া টংকেশ্বৰ ৰাভা ডাঙৰীয়া, তেখেতক আমি ধন্যবাদ জনাইছোঁ, কৃতজ্ঞতা জনাইছোঁ। তেখেতে এই সাংস্কৃতিক শোভাযাত্ৰাৰ লগতে আমি গ্ৰন্থমেলা আৰু প্ৰদৰ্শনীৰ দ্বাৰ মুকলি কৰাৰ তেখেতলৈ দায়িত্ব অৰ্পণ কৰিছিলোঁ। এই দুয়োটা দায়িত্ব তেওঁ সুন্দৰভাৱে পালন কৰিলে আৰু প্ৰায় 2 ঘণ্টা সময় জুৰি আমাৰ বিভিন্ন সাংস্কৃতিক দলসমূহৰ সৈতে একেলগে শোভাযাত্ৰাত অংশগ্ৰহণ কৰি এতিয়ালৈকে আমাৰ মাজতে আছে আৰু আমি অতিকে আপ্লুত। আৰু আপোনালোকেও ৰাতিপুৱাৰ পৰা নাখাই নবয় এনেধৰণে জংগমৰ অনুষ্ঠানকেইটা চাই আছে, আপোনালোকক তাৰ বাবে আমি ধন্যবাদ জনাইছোঁ। আৰু বিশেষ বাকী 2, 3, 4 আজি গধূলিৰ পৰা আৰম্ভ হ'ব নাটক, 3 তাৰিখেও হ'ব, 4 তাৰিখে হ'ব, 5 তাৰিখে বঁটা বিতৰণী সভা হ'ব, তাত বিভিন্ন বিশেষ ব্যক্তিয়ে আমাৰ অংশগ্ৰহণ কৰিব। গতিকে সকলোকেইটা অনুষ্ঠানেই যাতে আপোনালোক সাংবাদিক বন্ধুসকলে প্ৰচাৰ আৰু প্ৰসাৰ লাভত আপোনালোকে আগবঢ়াই লৈ যায়, সহায় কৰে, তাৰ বাবে আপোনালোকৰ ওচৰত অনুৰোধ কৰিম। আৰু সকলোকে, অসমৰ সকলো ৰাইজকে, বিশেষকৈ ছয়গাঁও তথা দক্ষিণ কামৰূপ ৰাইজক, নাট্যপ্ৰেমী ৰাইজক, সংস্কৃতিপ্ৰেমী ৰাইজক এই 4 দিনৰ কাৰ্যসূচীত এই ছয়গাঁও ৰাস ক্ষেত্ৰত উপস্থিত হৈ অংশগ্ৰহণ কৰিবৰ কাৰণে আপোনালোকৰ জৰিয়তে অনুৰোধ জনাইছোঁ।